নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। তো বন্ধুসকল আজি মই আপোনালোকৰ কাৰণে এনেকুৱা এটা এপ্লিকেশ্যন লৈ আহিছোঁ য'ত নেকি আপোনালোকে ঘৰতে থাকি 1 টকা খৰচ নকৰাকৈ আপোনালোকে দিনটোত 2 ঘণ্টাৰ পৰা 3 ঘণ্টা টাইম আপোনালোকে যদি কাম কৰে মোবাইলটোত তো আপোনালোকে ধুনীয়াকৈ ঘৰত বহিয়ে দিনত 500ৰ পৰা 1000 টকা আপোনালোকে ধুনীয়াকৈ ইনকাম কৰিব পাৰিব। একদম লাইভ প্ৰুফ লাইভ পে'মেণ্ট প্ৰুফ দেখাম আপোনালোকক। মই পইচা মই কিমান টকা মই আৰ্নিং কৰিছোঁ গোটেইখিনি আপোনালোকক মই A to Z দেখাম আৰু 110% কৰিছোঁ। আপোনালোকে এই এপ্লিকেশ্যনটোত যদি কাম কৰে আপোনালোকে নিশ্চয় পইচা পাবই। ঠিক আছে, আপোনালোকে 1 টকা খৰচ কৰিব নালাগে, ক'তো যাব নালাগে। আপোনালোকে ঘৰত বহি বা আপুনি য'তেই নাথাকে কিয় তাৰ পৰা আপোনালোকে মোবাইলটোৰ পৰা আপোনালোকে ষ্টুডেণ্ট হওক বা হাউচ ৱাইফ হওক বা যিয়ে নহওক আপোনালোকে ধুনীয়াকৈ ইয়াৰ পৰা অনলাইন আৰ্নিং কৰিব পাৰিব। একদম অতি সহজভাৱে মই আপোনালোকে এই ভিডিঅ'টোত ষ্টেপ বাই ষ্টেপ দেখাই যাম। চ' ভিডিঅ'টো ক'তো স্কিপ নকৰিব, সম্পূৰ্ণকৈ চাওক ভিডিঅ'টো, তেতিয়াহে আপোনালোকে গোটেইখিনি কথা বুজি পাব। আৰু মই আপোনালোকক লাইভ প্ৰুফ লাইভ আপোনালোকক মই পে'মেণ্ট প্ৰুফ দেখাম। একদম 100% সঁচা নে মিছা মই গোটেইখিনি আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাই যাম। আপোনালোকে কেনেকৈ আৰ্নিং কৰিব, কেনেকৈ ইনকাম কৰিব গোটেইখিনি মই আপোনালোকক তাত দেখাই যাম। চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক, ক'তো স্কিপ নকৰিব। ঠিক আছে, আৰু এনেকুৱা নতুন নতুন ভিডিঅ' পাই থাকিলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাটো প্ৰেছ কৰি দিব। আৰু আপোনালোকৰ মতামত প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব এণ্ড ভিডিঅ'টো প্লিজ এটা লাইক কৰিব। ঠিক আছে, তেনে বন্ধুসকল আহকচোন আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল আপোনালোকে যিটো এপ্লিকেশ্যনত আপোনালোকে কাম কৰিব বা সেই এপ্লিকেশ্যনটোৰ পৰা কেনেকৈ কাম কৰিব গোটেইখিনি মই এই ভিডিঅ'টোত ষ্টেপ বাই ষ্টেপ দেখাই যাম। ঠিক আছে, চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক, ক'তো স্কিপ নকৰিব। আৰু আপোনালোকে সেই এপ্লিকেশ্যনটোত কাম কৰিবলৈ আপোনালোকৰ ফেচবুকটো দৰকাৰ হ'ব। চ' ফেচবুকটো যিহেতু চবেই ইউজ কৰে, চ' ফেচবুকত আপোনালোকে এই কামটো কৰিব লাগিব। আৰু আপোনালোকে আৰ্নিং কৰিব ক'ৰ পৰা, আৰু মোৰ লাইভ আৰ্নিং প্ৰুফ দেখাম আপোনালোকক। তো ভিডিঅ'টো শেষলৈকে চাই থাকক। তো চিম্পল আপোনালোকে মই এপছটোৰ লিংক মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিছোঁ। আপোনালোকে চাওক, এপ লিংক দিয়া আছে, তাত ক্লিক কৰি পিনে আপোনালোকে এপছটো ডাউনলোড কৰিব। আৰু ডাউনলোড কৰি লোৱাৰ পিছত তাত আপোনালোকে যিকোনো ফোন নাম্বাৰ এটা দি আপোনালোকে তাত লগ ইন হৈ ল'ব। ঠিক আছে, লগ ইন হোৱাৰ পিছত আপোনালোকে কি কৰিব লাগিব সেইখিনি মই দেখাই দিছোঁ। ঠিক আছে, চ' এপছটো যেতিয়া আপোনালোকে অ'পেন কৰিব, চ' অ'পেন কৰাৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব। ঠিক আছে, চ' ইণ্টাৰফেচটো আপোনালোকে খোল খোৱাৰ পিছত চিম্পল আপোনালোকে ইয়াত বহুত প্ৰডাক্ট আছে, ইয়াৰ পৰা আপোনালোকে চেলিং কৰিব লাগিব। আপোনালোকে ইয়াত 1 টকা খৰচ কৰিব নালাগে। আপোনালোকে মই চেলিং কৰাৰ পৰা ধৰি আপোনালোকৰ বেংক একাউণ্ট এড কৰালৈ গোটেইখিনি মই ষ্টেপ বাই ষ্টেপ দেখাই যাম। চ' ভিডিঅ'টো শেষলৈকে চাই থাকক। তো এইখিনি চাওক, ইয়াৰ পৰা আপোনালোকে প্ৰডাক্টবিলাক শ্বেয়াৰ কৰিব লাগিব। ঠিক আছে, তো মই চিম্পল আপোনালোকে ইয়াত বেংক একাউণ্ট এড কৰা আৰু গোটেই সেইখিনি আগত দেখাই দিছোঁ আৰু মোৰ লাইভ প্ৰুফটো দেখাই দিম। ঠিক আছে, মোৰ কিমান টকা মই ইনকাম কৰিছোঁ। তো চিম্পল আপোনালোকে ইয়াত একাউণ্ট য'ত অপশ্যন আছে একাউণ্ট অপশ্যনত ক্লিক কৰিব। ইয়াত ক্লিক কৰি দিছে এইখন আপোনাৰ একাউণ্টখন যোনখন আছে, আপোনাৰ যিখিনি একাউণ্ট আছে, যিখিনি আপোনাৰ ডিটেইলছ আছে গোটেইখিনি ইয়াত শ্ব' কৰিব। আৰু আপোনালোকে ইয়াত চাওক, মাই আৰ্নিং, মাই বেংক ডিটেইলছ, মাই বিলং ডিটেইলছ, মাই অৰ্ডাৰ, তো গোটেইখিনি ইয়াত আপোনালোকৰ ওলাই যাব। ঠিক আছে, আপোনালোকে ইয়াৰ পৰা ধুনীয়াকৈ ৰেফাৰ কৰি আপোনালোকে ধুনীয়াকৈ টকা আৰ্নিং কৰিব পাৰিব। ঠিক আছে, মই যদি ৰেফাৰ এণ্ড আৰ্ণত যদি ক্লিক কৰোঁ, ইয়াত চাওক, ইয়াত আপোনালোকে পাৰ ৰেফাৰত আপোনালোকে 30 ৰুপিজকৈ পাব। ঠিক আছে, ইয়াত বহুত বেনিফিট আছে। ইয়াত চাওক, যোনে আপোনালোকৰ লিংকটোৰ পৰা ডাউনলোড কৰিব তো সেইজনেও কমিশ্যন পাব, লগত আপুনিও পাব। ঠিক আছে, তো মই ভিডিঅ' ডেছক্ৰিপশ্যনত মই এপছটো লিংক দি দিছোঁ, আপোনালোকে তাৰ পৰা গৈ চিম্পল ডাউনলোড কৰি ল'ব। আৰু ডাউনলোড কৰি লোৱাৰ পিছত আপোনালোকে যেতিয়া ফোন নাম্বাৰ এটা দি পিনে লগ ইন কৰিব, লগ ইন কৰাৰ পিছত চাওক, যেতিয়া আপোনালোকে একাউণ্ট অপশ্যন যাব, এইটো ইণ্টাৰফেচ খোল খাব। তো চিম্পল আপোনালোকে ইয়াত চাওক, য'ত লিখা আছে মাই বিলং ডিটেইলছ বুলি, চ' ইয়াত আপোনালোকে ক্লিক কৰিব। ইয়াত ক্লিক কৰি পিনে আপোনালোকৰ ইয়াত চাওক, মই আপডেটত যদি ক্লিক কৰোঁ, ইয়াত চাওক, আপোনালোকৰ প্ৰথমত আপোনাৰ নামটো দি দিব, তাৰপিছত আপোনালোকৰ এড্ৰেছটো দি দিব, আৰু আপোনাৰ পিনক'ড, আৰু আপোনালোকৰ চিটি আৰু ষ্টেটটো দি দিব। ঠিক আছে, দিয়াৰ পিছত আপোনালোকে আপডেটত ক্লিক কৰি দিব। ঠিক আছে, তো এইখিনি কৰাৰ পিছত ইয়াত হৈ যাব। এইখিনি কৰাৰ পাছত তাৰপিছত আপোনালোকে এবাৰ বেক কৰিব। বেক কৰাৰ পিছত এতিয়া মাই বেংক একাউণ্ট আছে, য'ত মাই বেংক একাউণ্টত আপোনালোকে ক্লিক কৰিব। ইয়াত আপোনালোকে বেংক একাউণ্টত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত বেংক একাউণ্টটো দিব লাগিব। ঠিক আছে, প্ৰথমত আপোনালোকৰ বেংকৰ নামটো দিব, তাৰপিছত বেংক একাউণ্ট নাম্বাৰটো ডাবুলকৈ দিব লাগিব। এবাৰ একাউণ্ট নাম্বাৰটো দিব লাগিব, নেক্সট আকৌ এবাৰ দিব লাগিব। ঠিক আছে, তাৰপিছত আপোনালোকে IFSC ক'ডটো দি পিনে আপোনালোকে ছেভ কৰি দিব। তাৰপিছত আপোনালোকৰ বেংক একাউণ্টটো ইয়াত এড হৈ যাব। আৰু আপোনালোকে বেংক একাউণ্টখন এড কৰাৰ পিছত ভয় নাখাব যে আপোনাৰ একাউণ্টৰ পৰা পইচা কাট খাব নেকি বা কোনোবা কাটি নিব নেকি। তো সেইটো কোনো চিন্তা কৰিব নালাগে, আপোনাৰ পৰা 1 টকা পইচা নাযায়। আৰু আপুনি ইয়াত একাউণ্টটো ভেৰিফাই কৰাৰ লগে লগে আপুনি বৰঞ্চ 1 টকা এটা চাইন আপ বোনাছ পাব। ঠিক আছে, ডাইৰেক্ট আপোনাৰ বেংক একাউণ্টত সোমাই যাব, সেইটো 1 টকাটো ডাইৰেক্ট আপোনাৰ একাউণ্টত সোমাই যাব। ঠিক আছে, চ' এইখিনি মই আপোনাক দেখাই লওঁ, আপোনাৰ বেংক একাউণ্ট এড কৰা আৰু আপোনালোকৰ ডিটেইলছখিনি দিয়া। তাৰপিছত আপোনালোকে ইয়াত এটা কাম কৰিব কেনেকৈ। ঠিক আছে, চ' কাম কৰিবলৈ চিম্পল আপোনালোকে যিহেতু হোম অপশ্যন আছে, হোম অপশ্যনত ক্লিক কৰি দিব। ইয়াৰ পৰা আপোনালোকে যিকোনো এটা আপোনালোকে ইয়াত চাওক, ইয়াত বহুতবিলাক কেটেগৰিজ আছে, তো ইয়াৰ পৰা আপোনালোকে যিকোনো এটা কেটেগৰি লৈ ল'ব। ঠিক আছে, চিম্পল মই শ্বুজখিনি লৈ লৈছোঁ। ঠিক আছে, ইয়াৰ পৰা লোৱাৰ পিছত আপোনালোকে ইয়াৰ পৰা চাওক, ইয়াত ধুনীয়া ধুনীয়া শ্বুজ আছে, তো ইয়াৰ পৰা আপোনালোকে শ্বুজবিলাক শ্বেয়াৰ কৰিব লাগিব। ঠিক আছে, আপোনাৰ হোৱাটছএপ গ্ৰুপ বা ফেচবুক গ্ৰুপত বা ফেচবুকত যিটো মাৰ্কেট প্লেচ এটা অপশ্যন আছে তাত গৈ আপুনি শ্বেয়াৰ কৰিব লাগিব। ঠিক আছে, মই চিম্পল আপোনালোকক গোটেইখিনি মই ষ্টেপ বাই ষ্টেপ দেখাই যাম। চ' ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকক। চিম্পল ধৰক মই এইটো শ্বেয়াৰ কৰিম বা এইটো মই চেলিং কৰিব বিচাৰিছোঁ। তো এতিয়া মই ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত চাওক, আপোনালোকৰ এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব। ইয়াতে আপোনালোকৰ চাওক ওপৰত লিখা আছে ৰাইট চাইডে শ্বেয়াৰ বুলি। ঠিক আছে, চ' শ্বেয়াৰত ক্লিক কৰিব। আৰু শ্বেয়াৰত ক্লিক কৰি দিয়াৰ পিছত ইয়াত চাওক, আপোনালোকে ডাউনলোড ইমেজ আছে, ইয়াত হোৱাটছএপ, ফেচবুক,
ফেচবুক গ্ৰুপ যি আপোনাৰ হোৱাটছএপত শ্বেয়াৰ কৰে ক'ত বা য'ত শ্বেয়াৰ কৰিব বিচাৰে শ্বেয়াৰ কৰিব মই চিম্পল আপোনাক প্ৰথমত মই হোৱাটছএপত শ্বেয়াৰ কৰি দেখাই দিছোঁ ঠিক আছে তো হোৱাটছএপত ক্লিক কৰিলোঁ হোৱাটছএপত ক্লিক কৰি দিয়াৰ পিছত আপোনাক কেই ফটো আপোনালোকে ডাউনলোড কৰিব বিচাৰিছে বা কেই ফটো হোৱাটছএপত চেণ্ড কৰিব বিচাৰিছে ঠিক আছে চিম্পল মই এইটোত যদি মই দুটা কপি ল'লোঁ তাৰপিছত ইয়াত চাওক চেণ্ড হোৱাটছএপ বুলি চেণ্ড টু হোৱাটছএপ ঠিক আছে চ' চেণ্ড টু হোৱাটছএপত ক্লিক কৰিব চাওক ডাউনলোড হৈ গ'ল তাৰপিছত আপুনি ইয়াৰ পৰা বেগ আহি যাব চিম্পল বেগ আহি গ'ল সৰি এক মিনিট চেণ্ড টু হোৱাটছএপত আপোনালোকে ক্লিক কৰিব যেতিয়া মোৰতো যিহেতু হোৱাটছএপটো মই ইনষ্টল কৰা নাই মই আপোনালোকক আকৌ এবাৰ দেখাই দিছোঁ হোৱাটছএপ বিজনেছত মই ক্লিক কৰিব লাগিব চেণ্ড টু হোৱাটছএপ বিজনেছ ঠিক আছে ইয়াত ক্লিক কৰিলোঁ ইয়াত ক্লিক কৰাৰ পিছত চাওক আপোনালোকে এতিয়া হোৱাটছএপত শ্বেয়াৰ কৰিব পাৰিব ডাইৰেক্টলি আপোনালোকে হোৱাটছএপত শ্বেয়াৰ কৰিব পাৰিব হা তো আপোনালোকে চাই থাকক শ্বেয়াৰিং ইমেজ আপোনালোকে তাৰপিছত ইয়াত চাওক এইখিনি হোৱাৰ পিছত আপোনালোকে হোৱাটছএপত যাব হোৱাটছএপত গৈ পিনে আপোনালোকে গোটেইখিনি ফটো যাক দিব বিচাৰে ধৰক মই আপোনালোকক এটা যিকোনো এটা দেখাই দিছোঁ 1 নম্বৰ মাই নাম্বাৰ মাই জিঅ' ইয়াত গৈ পিনে মই চিম্পল ইয়াৰ পৰা মই ফটোখিনি যোনখিনি মই ডাউনলোড কৰিছিলোঁ সেইখিনি লৈ ল'লোঁ ঠিক আছে এইখিনি ফটো আছিলে চ' মই চিম্পল এইখিনি লৈ লৈছোঁ তো এইখিনি হৈ গ'ল এতিয়া যদি এইজনৰ যদি ভাল লাগে এইজনে ভাল লগাৰ পিছত আপোনাক কণ্টেক্ট কৰিব আপুনি তেখেতৰ লগত কথা পাতিব ঠিক আছে কথা পতাৰ পিছত তেখেতে যদি কয় লাগে তেওঁৰ পৰা আপোনালোকে এড্ৰেছসমূহ লৈ ল'ব আগত লোৱাৰ পিছত তেখেতসকলক ইয়াত যিটো দাম লিখা আছে 329 যিটো লিখা আছে সেইটো তেখেতসকলক নক'ব আপুনি ইয়াত হয়বা 400 ক'ব নাইবা 450 বুলি ক'ব ঠিক আছে ইয়াত যিটো কোম্পানী প্ৰাইচ আছে তাতকৈ বেছি ক'ব লাগিব তো যেতিয়া আপুনি ইয়াত অৰ্ডাৰটো লগাৰ পিছত সেইজনে সেইমান প্ৰাইজত দিব আৰু ইয়াত কোম্পানী প্ৰাইচটো কোম্পানী কাটি ল'ব তাৰপিছত আপোনাৰ প্ৰাইচ যিমানখিনি মাৰ্জিন থাকে সেইটো আপোনাৰ ডাইৰেক্টলি আপোনাৰ বেংক একাউণ্টত ট্ৰান্সফাৰ কৰি দিব ঠিক আছে চ' মই এতিয়া আপোনালোকক ইয়াত হৈ গ'ল এইখিনি হোৱাটছএপত মই চেণ্ড কৰাত আপোনাক দেখাই দিলোঁ তাৰপিছত নেক্সট এতিয়া মই আপোনাক দেখাম ফেচবুকত ঠিক আছে তো চিম্পল আপোনালোকে ফেচবুকত যাব আপোনালোকে ফেচবুক লাইট ইউজ কৰিব ফেচবুকত য'ত হ'লেও আপোনালোকে ইজি হ'ব তো চিম্পল আপোনালোকে ইয়াত চাওক এটা মাৰ্কেট প্লেচ অপশ্যন আছে ইয়াত যদি আপোনালোকে শ্ব' নহয় আপোনালোকে য'ত 3 লাইন আছে ওপৰত ৰাইট চাইডে তো ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত ইয়াত চাওক লিখা আছে মাৰ্কেট প্লেচ বুলি ঠিক আছে এইটো চ' মাৰ্কেট প্লেচত ক্লিক কৰিব এইটো ইণ্টাৰফেচ খোল খাব ইয়াত আপোনালোকৰ য'ত চেল অপশ্যন আছে চেলত ক্লিক কৰিব চেলত ক্লিক কৰাৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ খোল খাই আহিব ঠিক আছে চ' চিম্পল আপুনি এড ফটোজত ক্লিক কৰিব আপলোড ফটোজ তাৰপিছত আপোনালোকে যি কপি ফটো আপোনালোকে লৈছিলে চিম্পল এইটো মই ইয়াত আপলোড কৰি দিছোঁ আপোনালোকে ভিডিঅ'টো ক'তো স্কিপ নকৰিব সম্পূৰ্ণকৈ চাই থাকক আপোনালোকে চাওক পইচা ইনকাম কৰিব ঘৰত বহি পিনে ক'তো যাব নালাগে ক'তো 1 টকা খৰচ কৰিম আপোনালোকে চিষ্টেমবিলাক যদি ভালকৈ জানি লয় তাৰপিছত আপোনালোকে ধুনীয়াকৈ ইয়াৰ পৰা আৰ্নিং কৰিব পাৰিব ঠিক আছে ষ্টেপ বাই ষ্টেপ মই আপোনালোকক দেখাই যাম চ' ভিডিঅ'টো শেষলৈকে চাই থাকক চিম্পল মই ইয়াত ক্লিক কৰিলোঁ ইয়াত মই যিখিনি মই তাত প্ৰডাক্টটোৰ যিখিনি ডিটেইলছ আছিল যিখিনি মই কপি কৰিছিলোঁ ইয়াত মই চাব ইয়াত ডাউনলোডত ক্লিক কৰিলোঁ ডাউনলোডত ক্লিক কৰাৰ পিছত মই আকৌ এবাৰ ডাউনলোড কৰিছোঁ পিছত ডিছক্ৰিপশ্যন কপি ঠিক আছে চ' ইয়াৰ ডিটেইলছ যিখিনি আছিলে সেইখিনি কপি হৈ গ'ল তাৰপিছত মই ইয়াত আহি গ'লোঁ ইয়াত যদি ডেছক্ৰিপশ্যন বক্স লিখা আছে ইয়াত মই ক্লিক কৰিলোঁ তো ইয়াত মই ডেছক্ৰিপশ্যনত ইয়াত বহাই দিলোঁ ঠিক আছে তাৰ লোকেশ্যনটো আপোনাৰ মতে আপুনি দি ল'ব পাৰে মই ইয়াত ডিব্ৰুগড় দি থোৱা আছে তাৰপিছত আপোনালোকে ইয়াত চাওক ইয়াত প্ৰাইচ বুলি এতিয়া মই তাত কিমান কৈছিলোঁ 329 আছিলে তো ইয়াত মই চিম্পল মই 430 বুলি দিলোঁ ঠিক আছে মই 100 ৰুপিজ এটা মাৰ্জিন থাকিব যেতিয়া নেকি প্ৰডাক্টটো ডেলিভাৰীড হ'ব ডেলিভাৰীড হোৱাৰ 7 বা ৰিটাৰ্ণ পলিচি ডেট থাকে 3 দিনৰ আছে ৰিটাৰ্ণ হোৱাৰ ডেট সেই 3 দিনৰ পাছত মোৰ একাউণ্টলৈ পইচাটো ট্ৰান্সফাৰ হৈ যাব ঠিক আছে সেই 100 ৰুপিজটো তো ইয়াত আপোনাৰ প্ৰডাক্টটোৰ নাম লিখিব লাগিব তো মই প্ৰডাক্টৰ নামটো ইয়াত মই দি দিছোঁ যিখিনি কপি কৰিছিলোঁ তাৰ পৰা মই ইয়াত অকল প্ৰডাক্টৰ নামটো মই ইয়াত দি দিছোঁ ঠিক আছে এইখিনি হ'ল তাৰপিছত আপোনালোকে চিলেক্ট ইয়াত কেটেগৰী আছে তো কেটেগৰীটো আপোনালোকে চিলেক্ট কৰিব যিহেতু মেন্সৰ মেন কালেকশ্যনৰ হয় এইটো চাওক মেন্স কেটেলগছ এণ্ড শ্ব'জ ইয়াত ক্লিক কৰি দিলোঁ এইখিনি হৈ গ'ল এইখিনি হোৱাৰ পিছত আপোনালোকে চিম্পল আপোনালোকে য'ত পাব্লিছ বুলি লেখা থাকিব ইয়াত চাওক ওপৰতো আছে ইয়াতো আছে চিম্পল আপোনালোকে য'ত আপোনালোকে পাব্লিছ বুলি লেখা আছে তাত আপোনালোকে ক্লিক কৰি দিব ঠিক আছে চ' এইটো পাব্লিছ হৈ যাব এতিয়া হৈ গ'ল ইয়াত মোৰ চাওক ছাকচেছফুল পোষ্ট মাৰ্কেট প্লেচ আকৌ এবাৰ মই ইয়াত মই যিহেতু ফেচবুক কেইবাটা গ্ৰুপত এড হৈ আছোঁ চ' মই চিম্পল এইখিনিত মই কি কৰিম শ্বেয়াৰ অপশ্যনত যোনটো শ্বেয়াৰ অপশ্যন আছে শ্বেয়াৰ অপশ্যনত মই ক্লিক কৰি দিলোঁ ঠিক আছে এইখিনি ইমানখিনিলৈকে আপোনালোকে বুজি পালে ঠিক আছে তো এতিয়া আপোনালোকক কাষ্টমাৰ কণ্টেক্ট কৰিব কেনেকৈ বা মানুহে আপোনালোকক কণ্টেক্ট কৰিব কেনেকৈ আপোনালোকৰ বস্তুটো চেলিং হ'ব কেনেকৈ তো ইয়াত আপোনালোকে এডভাৰটাইজমেণ্ট দিলে ঠিক আছে তো ইয়াত এতিয়া আপোনালোকে ইয়াত যোনটো আপোনাৰ মেছেঞ্জাৰ আছে যোনটো ফেচবুকত আপোনালোকে এডভাৰটাইজটো দিলে বা যোনটো ফেচবুকৰ আইডিত আপোনালোকে মাৰ্কেট প্লেচত এই বস্তুখিনি শ্বেয়াৰ কৰিলে তো সেইটো ফেচবুকৰ যোনটো মেছেঞ্জাৰ আছে চ' মেছেঞ্জাৰত আপোনালোকে চাওক মোৰ এনেকুৱা আহি আছে অৰ্ডাৰবিলাক চ' চিম্পল আপোনালোকে এনেকুৱাকৈ দেখাব চ' আপোনালোকে ইজ দিছ ষ্টিল এভেইলেবল আপোনালোকৰ প্ৰডাক্টটো আছেনে নাই ষ্টিল এভেইলেবল আছেনে নাই চ' সেইটো আপোনালোকে ইয়েছ যদি আছে ইয়েছ বুলি দি দিব ঠিক আছে ইয়াত দিয়া আছে তো ইয়াত আপোনালোকে ভালদৰে কথা পাতি পিনে তেখেতৰ এড্ৰেছ পাতি লৈ ফোন নাম্বাৰ লৈ আপোনালোকৰ অৰ্ডাৰটো ইয়াত আপোনালোকে চব
এই যেটো এপছ আছে এপছটোত গৈ আপোনালোকে অৰ্ডাৰটো বুক কৰিব লাগিব ঠিক আছে মই অৰ্ডাৰটো বুক কৰাটো মই দেখাই দিছোঁ এতিয়া ধৰক এইটো এতিয়া কোনোবা এজনে ল'ব ঠিক আছে মই অলৰেডি এইবিলাক ষ্টেপ বাই ষ্টেপ বনাই থোৱা আছে ভিডিঅ' সেইকেইটা আপোনালোকে তাত চাই ল'ব পাৰে তো চিম্পল মই এই ভিডিঅ'টোত মই গোটেইখিনি মই কভাৰ কৰিব বিচাৰিছোঁ চ' এড টু কাৰ্টত আপোনালোকে ক্লিক কৰি দিব এড টু কাৰ্টত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে চাওক এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব তো আপোনালোকে চিম্পল ইয়াত ক্লিক কৰি দিব আৰু আপোনালোকে চাইজটো ইয়াত এবাৰ লৈ ল'ব ঠিক আছে তো এড টু কাৰ্টত এবাৰ ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত চাওক চাইজ এটা ইয়াত চাইজ ক্লিক কৰিব ঠিক আছে ইয়াত চাইজটোত এবাৰ মাৰিব ইয়াত আপোনালোকে চাওক 7 নম্বৰ 8 নম্বৰ 9 নম্বৰ 10 নম্বৰ 7 8 9 10 আছে তো আপোনালোকে যিটো নাম্বাৰ যিটো সাইজৰ শুজযোৰ লাগে সেইটো সাইজটো আপুনি সিলেক্ট কৰিব তাৰপিছত আপুনি এপ্লাইত ক্লিক কৰি দিব ঠিক আছে এখিনি কৰা হ'ল তাৰপিছত গো টু কাৰ্টত আপুনি ক্লিক কৰি দিব গো টু কাৰ্টত ক্লিক কৰি দিয়াৰ পিছত চাওক এখন ইন্টাৰফেস খোল খাই আহিব এটা কাৰ্টত মই আপোনাক ষ্টেপ বাই ষ্টেপ দেখাইছো সব ভিডিওটো আপোনাক শেষলৈকে চাই থাকক কত স্কিপ নকৰিব ঠিক আছে আপোনাক স্কিপ নকৰিব কত আপুনি আৰু ইয়া একদম অতি সহজ আপোনাক জাস্ট প্ৰথম সিস্টেমটো যদি আপোনাক জানি লয় তেতিয়ালে আপোনাক ধুনীয়াকৈ ইয়াৰ পৰা আৰ্নিং কৰিব পাৰিব মই আৰ্নিং কৰি মই লাইভ প্ৰুফ দেখাম মই কিমান টকা আৰ্নিং কৰিছো ঠিক আছে সো আপোনাক এতিয়া যেতিয়া এইখিনি ইন্টাৰফেস যেতিয়া গো টু কাৰ্টত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত চাওক আপোনাক এইখিনি ইয়াত এটা অপচন আছে ৰিসেলিং দা অৰ্ডাৰ ঠিক আছে সো আপোনাক ইয়াত যদি নো হৈ থাকে আপোনাক ইয়েস কৰি দিব ইয়েস কৰি দিয়াৰ পিছত আপোনাক এতিয়া কাস্টমাৰ জনক কিমান কৈছিল মই তাত কিমান দিছিল 430 ঠিক আছে সো মই 430 বহাই দিছো তো 430 মই বহাই দিও 430 বহাই দিলো দিয়াৰ পিছত আপোনাক চাওক মোৰ আৰ্নিং হ'ব কিমান 101 100 টকা মই মোৰ মাৰ্জিন পাম ঠিক আছে তো সিম্পল ইয়াত মই প্লেস অৰ্ডাৰত মই ক্লিক কৰিম প্লেস অৰ্ডাৰত ক্লিক কৰি দিয়াৰ পিছত চাওক আপোনাৰ এখন ইন্টাৰফেস খোল খাব ইয়াত এটা আপোনালোকৰ আহে ইয়াত এড্ৰেছ দিবলৈ তো আপোনালোকৰ যদি আগতে যদি অলৰেডি এড্ৰেছ দিয়া আছে সো আপোনালোকে সেই এড্ৰেছত যদি ল'ব বিচাৰে আকৌ হেটো চুজ কৰিব পাৰে ন যদি আপোনাৰ এড্ৰেছটো চেঞ্জ কৰিব বিচাৰিছে তো চেঞ্জ কৰি ল'ব ঠিক আছে তো ইয়াত আপোনাৰ চেঞ্জ বুলি লেখা আছে চেঞ্জত ক্লিক কৰিব তো চেঞ্জত ক্লিক কৰি দিয়াৰ পিছত চাওক এনেকুৱা এখন ইন্টাৰফেস খোল খাব এড এ কাস্টমাৰ এড্ৰেছ ঠিক আছে সো ইয়াত আপোনাৰ যত এড কাস্টমাৰ বুলি লেখা আছে ওপৰত যেটো ইয়াত ক্লিক কৰি দিব এড কাস্টমাৰত ক্লিক কৰি দিছে আপুনি ইয়াত কাস্টমাৰ নাম ফোন নাম্বাৰ তেখেতৰ পিন কোডটো ইয়াত যদি দি দিয়ে অটোমেটিকলি ষ্টেট আৰু সিটিটো নিজে নিজে বহি যাব ইয়াত তাৰ পিছত আপোনাৰ তেখেতৰ হাউস নং বা ভিলেজ ইয়াত তেওঁৰ ৰোড নেম কলনী এখিনি দি ল'ব দিয়াৰ পিছত ইয়াত হোমটোত ক্লিক কৰি আপুনি সেভ এড্ৰেছত ক্লিক কৰি দিব সেভ এড্ৰেছত ক্লিক কৰি দিয়াৰ লগে লগে কি হ'ব এসা কেনেকুৱা এখন ইন্টাৰফেস খোল খাই আহিব তো আপোনাৰ যেটো এড্ৰেছ আপুনি প্ৰথমত সেভ কৰিব তো ইয়াত ওপৰত থাকিব তো ইয়াত এটো টিক মাৰ্ক লাগি থাকিব যেটো ব্লু পিংক হৈ থাকিব সৰি ব্লু হৈ থাকিব সো আপোনালোকে ডেলিভাৰী এড্ৰেছত আপোনালোকে এনেকৈ ক্লিক কৰি দিব ঠিক আছে সো এখিনি কৰাৰ পিছত আপোনালোকে ইয়াত কন্টিনিউত ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ অৰ্ডাৰটো সাকসেসফুলি হৈ যাব তো অৰ্ডাৰটো হোৱাৰ পাছত যেতিয়া তেখেতে অৰ্ডাৰটো পাব 7 to 10 ডেছৰ ভিতৰত অৰ্ডাৰটো ডেলিভাৰিড হয় আৰু ডেলিভাৰিড হোৱাৰ আপোনালোকৰ ৰিটাৰ্ণ পলিচি ডেট ইয়াত যিমান দিন থাকিব ইয়াত দিয়া থাকিব আছে ইয়াত ৰিটাৰ্ণ ডেট দিয়া আছে 3 days ৰিটাৰ্ণ পলিচি ঠিক আছে 3 দিনৰ ভিতৰত তেখেতে ৰিটাৰ্ণ কৰিব পাৰিব যদি এক্সচেঞ্জ হওক ৰিটাৰ্ণ হওক তেওঁ 3 দিনৰ ভিতৰত কৰিব আৰু সেই 3 দিনটো উকলি যোৱাৰ পাছত আপোনাৰ যেটো মাৰ্জিন আছে সেটো আপোনাৰ বেংক একাউণ্টলৈ ট্ৰান্সফাৰ হৈ যাব ঠিক আছে ইজি ভাবে আপোনালোকে এনেকৈ কৰিব পাৰিব আৰু এই ভিডিঅ'ত মোৰ চেনেলত বনাই থোৱা আছে সবচিট আপোনালোকে কেনেকৈ অৰ্ডাৰ বুকিং কৰে বা কেনেকৈ কি কৰে গোটেইখিনি তাত এটা ষ্টেপ বাই ষ্টেপ বনাই থোৱা আছে আজি মই এই ভিডিঅ'ত মই গোটেইখিনি ষ্টেপ এটা ভিডিঅ'তে মই কভাৰ কৰিছো ঠিক আছে নেক্সট আপোনালোকক এটা মই দেখাই আছো আপোনালোকৰ আৰ্নিং মোৰ আৰ্নিং কিমান হ'ল ঠিক আছে সো মই ইয়াত য'ত লিখা আছে আৰ্নিং বুলি নহলে একাউণ্ট অপচনত গলে মাই আৰ্নিংত গৈ ক্লিক কৰিব পাৰে নাইবা আপুনি ইয়াত য'ত আৰ্নিং বুলি লেখা আছে তলত ইয়াত আৰ্নিংত ক্লিক কৰি দিব ইয়াত চাওক মোৰ এইখিনি অলৰেডি মোৰ একাউণ্টত ডিপোজিট হৈ গ'ল ঠিক আছে এইখিনি মোৰ বেংক একাউণ্টত অলৰেডি সোমাই গ'ল আৰু মোৰ এতিয়াও 2844 টকা মোৰ পেন্ডিং হৈ আছে এইখিনি মোৰ সোমাবলৈ বাকি আছে ঠিক আছে তো এইখিনি চাওক মই ইয়াত যদি ভিউ ডিটেইলছত ক্লিক কৰোঁ ভিউ ডিটেইলছত ক্লিক কৰি চাওক এইখিনি চাওক মোৰ কেতিয়া মোৰ ডিপোজিট হৈছে যোৱাকালি মোৰ ডিপোজিট হৈছে পৰহিদিনাখন ডিপোজিট হৈছে ঠিক আছে 21 20 20 19 চাওক মোক এনেকুৱা বহুত কিটা ট্ৰানজাকচন হৈ গ'ল ঠিক আছে এইকেইটা মোৰ অলৰেডি মোৰ একাউণ্টত ট্ৰান্সফাৰ হৈ গ'ল ঠিক আছে সো এই এপছটোৰ লিংক মোৰ ভিডিও ডেসক্ৰিপচনত দি দিছো তাৰ পৰা গৈ আপোনালোকে ডাউনলোড কৰিব পাৰিব আৰু অতি সহজভাৱে আপোনালোকে ইয়াৰ পৰা টকা আৰ্নিং কৰিব পাৰিব 110% কৈছো এটা মোৰ আৰ্নিং আছে মোৰ এতিয়া 2320 টকা মোৰ অলৰেডি আৰ্নিং হৈ গৈছে বেছি দিন নহয় মই এসপ্তাহ আপোনালোকে যদি ভালদৰে কাম কৰে আপোনালোকে ইয়াৰ পৰা ধুনীয়াকৈ আৰ্নিং কৰিব পাৰিব ঠিক আছে সো বন্ধুসকল আজি ভিডিওটো ইমানে আছিল সো ভিডিওটো চাই আপোনালোকে কেনেকুৱা পাইছে মোক প্লিজ কমেন্ট বক্সত কমেন্ট কৰি জনাব আৰু এনেকুৱা নতুন ভিডিও পাই থাকিবলৈ প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো অলটো প্ৰেছ কৰি দিব যেতিয়া নেকি মই এনেকুৱা নতুন ভিডিও দিম আপোনালোকে প্ৰথমে চাবলৈ পাব ঠিক আছে সো আৰু এপছটো লিংক মই ভিডিও ডেসক্ৰিপচনত দি দিছো তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব তেনে বন্ধুসকল ভিডিওটো প্লিজ এটা লাইক কৰিব আৰু আজিলৈ ইমানে পুনৰ নতুন ভিডিও সৈতে মই আপোনালোকক পাম